মুখ্যমন্ত্রী পুনৰ প্ৰত্যাহ্বান ভূপেন বৰাৰ ভৱিষ্যতে দল সলনি নকৰে বুলি শপত লবলৈ প্ৰত্যাহ্বান কামাখ্যা অথবা বটদ্ৰৱা থানলৈ গৈ শপত লবলৈ মুখ্যমন্ত্রী পুনৰ এবাৰ প্ৰত্যাহ্বান জনালে ভূপেন বৰাই সেইকাৰণে মই কালি কৈছো যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কামাখ্যা নহলে বটদ্ৰৱা থান ক'ত তেখেতে সুবিধা পায় মোৰ লগত বলক দুইটাই শপত খাওঁ দল নবদলাওঁ বুলি মইতো খাব পাৰিম তেওঁতো নোৱাৰে মুখ্যমন্ত্রী সকলো ফালে দুয়ার খোলা রখা বলে কটাক্ষ ভূপেন বরার সেইখানে সবতে সবতে মানুষ রেখেছে যেতে দরকার হব সময় দরজা খোলা থাকবে প্রসঙ্গক্রমে বরাই টানি আনিলে পূর্বর কংগ্রেস বিধায়ক সুশান্ত বরগোহাঁর প্রসঙ্গ সুশান্ত বুড়াগোহাঁক যাওয়ার আগত মই মোক ঘরে চা খাবলে মাতিছিল বোলে আহাচোন লাস্ট কথা পাতি তেতিয়া মই কলো কি ইমান কথা হল যাব লাগে অলপ ধৈর্য ধরে থাকা কইছে নয় দাদাই কইছে পাছত আহিবলগীয়া হ'লে একেলগে আহিম সুশান্তই মোক নিজে কৈছে মই কৈছোঁ কিয় যাব লাগে থাকা কৈছে নহয় আপোনাৰ লগতে আছোঁ দাদাই কৈছে আহিবলগীয়া হ'লে আকৌ আহিম মুখ্যমন্ত্ৰীৰ দ্বাৰাই অসম গণ পৰিষদ পৰিচালিত হোৱা বুলি মন্তব্য ভূপেন বৰাৰ অগপক বিজেপিৰ আঞ্চলিক মৰ্চা বুলি কটাক্ষ এজন কংগ্ৰেছী গৈ পেলাই এ জি পিত জইন কৰিছে ফেচবুকটো উলিয়াওকচোন আছে ফটোখন দিছে কেশৱ মহন্ত আৰু অতুল বৰাই গামোচা দি আছে আৰু তাত লিখিছে যে মই হিমন্ত বিশ্ব শৰ্মাৰ আশীৰ্বাদ লৈ আজি এ জি পিত জইন কৰিছোঁ এতিয়া এ জি পিটো ক'ত আছেনো এইটো এটা যেনেকৈ বিজেপিৰ কেইবাটাও ব্ৰাঞ্চ নাই জানো মহিলা মৰ্চা যুৱ এইটো আঞ্চলিক মৰ্চা আঞ্চলিক মৰ্চাতে জইন কৰিছে কামাণ্ডাৰ একেজনে ৰিপুণ বৰাৰ সৈতে বহু নেতা কৰ্মীয়ে দল এৰাৰ সম্ভাৱনাৰ কথা স্বীকাৰ ভূপেন বৰাৰ পূৰ্বৰ পৰাই তেওঁলোক ৰিপুণ কংগ্ৰেছীও হয় আৰু ৰিপুণ বৰা ডাঙৰীয়াৰ ব্যক্তিগত অনুগামীও হয় আৰু আমি তেওঁলোকক মই নতুন কমিটিটো তেওঁলোকক স্থান দিছিলোঁ আগৰ পৰাই কৈ আছোঁ যে দুই নাও দুই ভৰি হৈ থাকি লাভ নাই আমি চব থাকিলে ভাল পাওঁ বিশ্বাস ৰাখি পেলাই দুই নাও দুই ভৰি মানুহখিনিতো সিদ্ধান্ত লোৱা সময় ইপিনে ৰিপুণ বৰা সমালোচনা সাংসদ গৌৰৱ গগৈ দায়িত্বৰ পৰা পলায়ন কৰিছে ৰিপুণ বৰাই তেওঁৰ দলে যথেষ্ট তেওঁক দায়িত্ব দিলে আজিও তেওঁ নিজৰ এটা দায়িত্বৰ পৰা আঁতৰি তেওঁ সোমাইছে যদিও তেওঁ ৰাজ্যসভা কাৰ্যকাল শেষ হ'ল কিন্তু সোনিয়া গান্ধী ডাঙৰীয়ানী তেওঁক এটা দায়িত্ব দিছিল যে বিহাৰত গৈ তাৰ বিহাৰত আমাক কংগ্ৰেছৰ মেম্বাৰশ্বিপৰ পি আৰ অ' হিচাপে তেওঁক দায়িত্ব দি আছিল সেই দায়িত্ব তেওঁলোকৰ মাজত সেই দায়িত্বৰ পৰা তেওঁ আঁতৰি গ'ল বহু জ্যেষ্ঠ কংগ্ৰেছীয়ে দল ত্যাগ কৰিব বুলি হোৱা চৰ্চা সন্দৰ্ভত প্ৰতিক্ৰিয়া সাংসদ প্ৰদ্যুৎ বৰদলৈৰ এইটো এটা ৰাজনৈতিক কৌশল বাৰে বাৰে অলপ ফ্ৰেণ্ডলি মিডিয়াৰ যোগেদি প্লাণ্ট কৰে ষ্টৰী প্লাণ্ট কৰে আৰু এতিয়া এই অসমত যিবিলাক চলি আছে আমি জানো কোনটো পৰ্টেলৰ যোগেদি কোনে আহিছে কাৰ পৰ্টেল কাৰ মালিক তেওঁলোকে এইবিলাক সদায় প্লাণ্ট কৰে প্লাণ্ট কৰি পেলাই তেওঁলোকৰ উদ্দেশ্য হ'ল গুৱাহাটী মিউনিচিপালিটি ইলেকশ্যন হ'ব কাইলৈ গতিকে এনেকুৱা ধৰণৰ কথাবিলাক যেতিয়া প্লাণ্ট কৰে যেতিয়া প্ৰচাৰ হয় অপপ্ৰচাৰ হয় আমাৰ কৰ্মীবিলাকতো হতাশ হয় নহয় কাৰণ তৃণমূলৰ কৰ্মীবিলাকেতো নাজানে ওপৰত কি হৈ আছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ